মইনা বক্তাসকল, নিমন্ত্ৰিত অতিথিসকল আৰু মোৰ মৰমৰ মইনা বন্ধু-বান্ধৱীসকল, আজিৰ সভাৰ মইনাৰ মৌমাতত মোক অংশগ্ৰহণ কৰিবলৈ সুযোগ দিয়াৰ বাবে মই সূৰ্য শিখা মইনা পাৰিজাতক মোৰ ফালৰ পৰা কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজিৰ মইনাৰ মৌমাতত মই তোমালোকক এটা সাধু কৈ শুনাম। সাধুটোৰ নাম কোনবেছি সুখী। এখন অৰণ্যত এটা কাউৰীয়ে বাস কৰিছিল। সি বৰ সুখী আছিল। এদিন সি এটা ৰাজহাঁহ দেখিলে। ৰাজহাঁহটো দেখাৰ পাছৰ পৰাই সি মনত ভাবিবলৈ ধৰিলে, মই ইমান ক'লা, ৰাজহাঁহটো দেখোন সম্পূৰ্ণ বগা। ৰাজহাঁহতকৈ সুখী চৰাই চাগে এই চৰাই জগতত আৰু কোনো নাই। এদিন কাউৰীটোৱে গৈ ৰাজহাঁহটোক লগ কৰিলে আৰু নিজৰ মনৰ কথা ক'লে। ৰাজহাঁহে ক'লে, তুমি চাগে ভাবিছা মই আটাইতকৈ সুখী চৰাই, কিন্তু নহয়। মই যিদিনা এটা ভাটৌ দেখিবলৈ পালোঁ, সেইদিন ধৰি মই সুখেৰে থাকিব পৰা নাই। মোৰ অকল এটাহে ৰং, ভাটৌৰ দুটা ৰং। মই অকল এটা ৰঙেৰে কেনেকৈ সুখী হৈ থাকিব পাৰিম কোৱাচোন বাৰু। ভাটৌতকৈ সুখী চৰাই চাগে এই চৰাই জগতত আৰু কোনো নাই। ৰাজহাঁহৰ কথা শুনি কাউৰীয়ে মনত আৰু দুখ পালে। সি বিচাৰি বিচাৰি ভাটৌক লগ কৰি নিজৰ মনৰ কথা ক'লে। ভাটৌৱে ক'লে, তুমি মোক কেনেকৈ সুখী বুলি ভাবিব পাৰা? মই সুখীয়ে আছিলোঁ, কিন্তু মই যিদিনা এটা ময়ূৰ দেখিবলৈ পালোঁ, সেইদিন ধৰি মই সুখেৰে থাকিব পৰা নাই। মোৰ অকল দুটাহে ৰং, ময়ূৰৰ তাৰ গোটেই গাটো বিভিন্ন ৰঙেৰে জিলিকি থাকে। ইমান যে ধুনীয়া লাগে। মই অকল দুটা ৰঙেৰে কেনেকৈ সুখী হৈ থাকিব পাৰিম কোৱাচোন বাৰু। ময়ূৰতকৈ সুখী চৰাই চাগে এই চৰাই জগতত আৰু কোনো নাই। ভাটৌৰ কথা শুনি কাউৰীয়ে মনত আৰু দুখ পালে। সি বিচাৰি বিচাৰি এখন চিৰিয়াখানাত এটা ময়ূৰক দেখিলে। তাক চাবলৈ বহুত মানুহে বেৰি ধৰিছিল। মানুহবোৰ যোৱাৰ পাছত কাউৰীয়ে গৈ ময়ূৰক ক'লে, তুমি ইমান ধুনীয়া, প্ৰতিদিনে হাজাৰ হাজাৰ মানুহে তোমাক চাবলৈ আহে, কিন্তু মোক দেখিলে মানুহবোৰে মোৰ সিফালে ঘূৰাই দিয়ে। ময়ূৰতকৈ সুখী চৰাই চাগে এই চৰাই জগতত আৰু কোনো নাই। কাউৰীৰ কথা শুনি ময়ূৰে ক'লে, এৰা, ময়ো ভাবিছিলোঁ যে মোতকৈ সুখী আৰু ধুনীয়া চৰাই এই চৰাই জগতত আৰু কোনো নাই, কিন্তু মই ধুনীয়া বাবেই মানুহবোৰে মোক ধৰি আনি চিৰিয়াখানাত বন্দী কৰি থয়। এতিয়া মোৰ এনে লাগে যেন কাউৰীতকৈ সুখী চৰাই আৰু কোনো নাই, কাৰণ কাউৰীক কোনেও বন্দী কৰি নথয়। ময়ো যদি কাউৰী হ'লোহেঁতেন, তেতিয়া মোৰ সমাপ্ত কৰিছোঁ। জয়টো সদৌ অসম মইনা পাৰিজাত, জয়টো ডিব্ৰুগড় জিলা মইনা পাৰিজাত,
বিজুলী মইনা পাৰিজাত য'ত সূৰ্যমুখী মইনা পাৰিজাত আমি পোহৰ বিচাৰি যাওঁ আমাক লাগে জ্ঞানৰ পোহৰ ধন্যবাদ